নিলে আই গোল গোল আমি যাও এ ভালো যাও যাও গোল গোল হেয়া গোল হেয়া গোল বাবাকে ডাকো বাবা নমস্কার প্রিয় বন্ধুসকল, মই এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা ধুনীয়া কলনী ধৰিবলৈ গৈছিলোঁ ভাইটি এটাৰ ঘৰত। কলনীটো সৰু দেখিবলৈ পাব আপোনালোকে, এই বানালতে ওলমি আছে আৰু এইটো নিউক্লিয়াছ বাকচ, সকলোৱে জানে চাৰিটা ফ্ৰেমৰ, পাঁচটা ফ্ৰেমৰ বনাই ল'ব পাৰে, কিন্তু চাৰিটা ফ্ৰেমৰ হ'লে বেছি সুবিধা হয়। আৰু মই দুটা খালী ফ্ৰেম এনেকৈ উলিয়াই ল'লোঁ আৰু দুটা ফ্ৰেমত মই এনেদৰে চাক বান্ধি নিছোঁ। আৰু বাৰিষা কালত যিবিলাক কলনী এনেদৰে বাহিৰত থাকে, বহুত পোকত থাকে, আপোনালোকৰ পাৰিলে অলপ ৰস থকা চাক নিব ধৰিবলৈ। মই চাক লগাই নিছোঁ, এয়া দেখি আছে মই ধুনীয়াকৈ সোমোৱাইছোঁ বাকচটোত। ভিডিঅ'টো শেষলৈকে চাব দেই। ৰাণীজনী সোমাই গ'ল দেই, মই দেখিলোঁ। আৰু এনেকুৱা দিনত যদি আপোনালোকে ৰস থকা চাক লৈ যায় কলনী ধৰিবলৈ, বেছি সময় নালাগে, সহজ হৈ পৰে। এয়া দেখিছে মোৰ ভালেমানখিনি মাখি সোমালে, বাঁহডালত আৰু অলপ আছে, গোটেইখিনি সোমোৱাই ল'ম। বেছি সময় নালাগে আজি কলনীটো ধৰোঁতে। দেখিছে বাহিৰত থকা খালী ফ্ৰেম দুটা মই সোমোৱাই লৈছোঁ। আৰু মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখিব দেই। আৰু যদি ভিডিঅ'বিলাক চাই ভাল পায় লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব। এতিয়া বাঁহডালত যিবিলাক মাখি আছিলে ধুনীয়াকৈ মই বাকচত ভৰাম। এনেদৰে বাঁহডাল তললৈ নমাই ল'লোঁ। এতিয়া ধুনীয়াকৈ ওপৰত জোকাৰি দিম, মাখিবিলাক ভিতৰলৈ সোমাই যাব। অলপ ফুৱাই দিছোঁ, ফুৱাই দিলেও মাখিবিলাক এনেদৰে নামি যায়। দেখি আছে ধুনীয়াকৈ সোমোৱাই বাহিৰত যিবিলাক মাখি উৰি আছে ধুনীয়াকৈ ভিতৰত সোমাবলৈ লৈছে। ভাইটিটো কৈছোঁ মই ওচৰলৈ আহা, ওচৰৰ পৰা কৰা, ভয় কৰি আছে, কিন্তু ওচৰতে আছে, বেছি দূৰত নহয় বাৰু। মই দেখুৱাইছোঁ ওচৰৰ পৰা ভালদৰে, অলপ ৰ'ব। এয়া কি ধুনীয়াকৈ সোমাইছে চাওক। এয়া কিমান ধুনীয়াকৈ সোমাইছে বাহিৰত থকা মাখিবিলাক, বহুত ভাল লাগে মনটো মোৰ সঁচাকৈ। এয়া চাওক কিমান ধুনীয়াকৈ সোমাইছে ভিতৰলৈ। আৰু আজি ভিডিঅ'টো ইমানে, ধন্যবাদ।